21 অক্টোবৰত 4 সমষ্টিৰ উপনিৰ্বাচন। কোন সমষ্টিত কোনে মাৰিব সেই হাহি। ৰাজ্যৰ 4টা সমষ্টিৰ ৰাতাবাৰী, জনিয়া, ৰঙাপৰা আৰু সোণাৰীৰ উপনিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিনটোলৈ মাজত মাথো 3টা দিন। বুধবাৰে অনুষ্ঠিত বিজেপিৰ বৈঠকত 3 সমষ্টিৰ পেনেল চূড়ান্ত কৰা হৈছিল, কিন্তু জনিয়াৰ বাবে প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিব পৰা নাছিল শাসক দলটোৱে। বৃহস্পতিবাৰে জনিয়াৰ পেনেল প্ৰস্তুতৰ পিছতে সন্ধিয়া এই পেনেল প্ৰেৰণ কৰা হয় হাইকমাণ্ডলৈ। জনিয়া সমষ্টিত মজিবুৰ ৰহমান খান, আব্দুল ছামাদ আৰু ইছমাইল হুছেইন এই 3জন প্ৰাৰ্থিত্ব প্ৰত্যাশী পেনেল আমি প্ৰস্তুত কৰিলোঁ আৰু আজি সন্ধিয়া 4টা সমষ্টিৰ পেনেল আমি দিল্লী কেন্দ্ৰীয় নিৰ্বাচন সমিতিলৈ প্ৰেৰণ কৰিম। এই 4 সমষ্টিৰ উপনিৰ্বাচনৰ বাবে ৰাজ্যৰ শাসক দল বিজেপিয়ে চূড়ান্ত কৰা প্ৰাৰ্থীৰ 3জনীয়া পেনেলত আছে সোণাৰীত নৱনীতা সন্দিকৈ, অনুপ সিং ৰাজপুৰোহিত, স্বাক্ষৰজ্যোতি গগৈ, ৰঙাপুৰাত ৰাজেন বৰঠাকুৰ, বাতাচা ওৰাং, কেশৱ উপাধ্যায়, ৰাতাবাৰীত বিজয় মালাকাৰ, জয়দেৱ দাস, সুনীল পিন, জনিয়াত মজিবুৰ ৰহমান খান, আব্দুল ছামাদ, ইছলাম হুছেইনৰ নাম পেনেলত অন্তৰ্ভুক্ত হৈছে। অৱশ্যে বিজেপিৰ সূত্ৰ অনুসৰি 3জনীয়া পেনেল প্ৰস্তুত কৰিলেও সোণাৰীত নৱনীতা সন্দিকৈ বা অনুপ সিং ৰাজপুৰোহিত, ৰঙাপাৰাত ৰাজেন বৰঠাকুৰ বা বাতাচা ওৰাং, ৰাতাবাৰীত বিজয় মালাকৰ বা জয়দেৱ দাস, জনিয়াত মজিবুৰ ৰহমান খান বা আব্দুল ছামাদৰ ভিতৰতে সীমাবদ্ধ থাকিব প্ৰাৰ্থিত্ব লাভৰ শেষ যুঁজখন। সোণাৰীত প্ৰাক্তন মন্ত্ৰী তপন গগৈয়ে স্বাক্ষৰজ্যোতি গগৈৰ পক্ষত থিয় দিছিল যদিও সমষ্টিবাসীয়ে বিচাৰিছে নৱনীতা সন্দিকৈ, অনুপ সিং ৰাজপুৰোহিতৰ মাজত যিকোনো এজনক। এনে পৰিপ্ৰেক্ষিতত স্বাক্ষৰজ্যোতি গগৈৰ প্ৰাৰ্থিত্ব অনিশ্চিত হৈ পৰিছে। সূত্ৰটোৰ মতে শুকুৰবাৰে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব বিজেপিৰ প্ৰাৰ্থী তালিকা। প্ৰাৰ্থী ঘোষণা কাইলৈ হয়তো সম্ভাৱনা আছে, কাইলৈ যদি কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠক অনুষ্ঠিত হয় আৰু সেই বৈঠকতে চূড়ান্ত প্ৰাৰ্থীৰ নামসমূহ ঘোষণা কৰিব। বিজেপিৰ এনে তৎপৰতাৰ বিপৰীতে শুকুৰবাৰে অনুষ্ঠিত হ'ব কংগ্ৰেছৰ নিৰ্বাচন সমিতিৰ বৈঠক। এই বৈঠকত প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰি প্ৰেৰণ কৰা হ'ব হাইকমাণ্ডলৈ। বিজেপিৰ দৰেই কংগ্ৰেছতো প্ৰাৰ্থিত্ব লাভৰ বাবে তৎপৰতা অব্যাহত ৰাখিছে বিভিন্নজনে। সোণাৰী সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ দাবীদাৰসকলৰ মাজত আছে প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা শৰত বৰকটকী, উৎপল গগৈ আৰু সুশীল চুৰী। ৰঙাপাৰা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ দাবীদাৰসকল হৈছে সুৰেণ তিৰ্কী, অভিজিৎ হাজৰিকা, ভীমানন্দ তাঁতী। জনিয়া সমষ্টিত প্ৰাৰ্থিত্ব বিচাৰিছে দিলৱাৰ হুছেইন, আব্দুল ৰৌফ, শামসুল হক, আছগৰ আলী আৰু ছলমান খানে। তাৎপৰ্যপূৰ্ণভাৱে জনিয়া সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে একাংশই বিচাৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমেদ চৌধুৰীকো। সেইদৰে চৰ্চাত আছে প্ৰাক্তন মন্ত্ৰী ছিদ্দিক আহমেদৰ নামো। অৱশ্যে এইসকলৰ মাজত কোনে শেষ হাঁহি মাৰে সেয়া নিৰ্ভৰ কৰিব দিল্লীৰ হাইকমাণ্ডৰ সিদ্ধান্তৰ ওপৰত। নিউজ ডেস্ক, DY365।